উচ্চতৰ মাধ্যমিকৰ দৰঙৰ এটা গৌৰৱ কঢ়িয়াই আনিছে পূবালী ডেকাৰ। পূবালী ডেকাৰ বাসগৃহত আমি বৰ্তমান উপস্থিত আছোঁ আৰু পূবালী ডেকাৰ প্ৰথমতে আমি অভিনন্দন জনাইছোঁ ইজন ডক্টৰৰ পৰা। কেনেকুৱা লাগিছে? প্ৰস্তুতিটো আগৰ পৰা আছিলে ভাল লাগিছে, ভাবিছিলোঁ এটা স্থান পাব আৰু কৈছিলোঁ মাজে মাজে তই ভালকৈ কৰ, স্থান কৰিব লাগিব আমাৰ গাঁৱৰ পৰা কোনো কৰা নাই, ফাৰ্ষ্ট টাইম তই কৰ। ছাৰ বাইদেউহঁতক বহুত মানে বহুত সহায় কৰিছিল, অহৰ্নিশা লাগি আছিল, তেওঁলোককো ধন্যবাদ, মা দেউতাকো ধন্যবাদ দিছোঁ, দেউতাই প্ৰয়োজনীয় সকলো বস্তু আনিছিল আৰু মায়ে ডাঙৰ পৰা যত্ন লৈছিল, আমি সুন্দৰ পৰিৱেশ দিছিলোঁ পঢ়াৰ। নিশ্চিতভাৱে ক'ব লাগিব কঠোৰঘাটৰ সমন্তৰ বাবে নাম আছে, কঠোৰঘাটৰ যি সমন্বয় আছে, কঠোৰঘাটৰ যি ঐতিহ্য আছে অসমত আৰু সমগ্ৰ বিশ্বত, যি কঠোৰঘাটৰ ঐতিহ্য আছে পুনৰ যে উজ্বলাই তুলিলে এইগৰাকী ছাত্ৰী ছাত্ৰীগৰাকীৰ দেউতাক আছে মোৰ লগত, আপোনাৰ কেনেকুৱা লাগিছে? মই বহুত আজি আদিবাস হৈ গৈছোঁ মোৰ ৰিজাল্টৰ কাৰণে, তাৰ যাতে আমাৰ অঞ্চলৰ এটা ভাল হৈছে সেইটো মই এটা আশা কৰি পাইছিলোঁ, সেয়ে মোৰ ধন্যবাদ। আপুনি মাতৃ হিচাপে আপোনাৰ কেনেকুৱা অনুভৱ? বহুত ভাল লাগিছে, ছোৱালীজনীয়ে কষ্টৰ ফল পাইছে, কষ্ট কৰিছিলে পঢ়া শুনাৰ ক্ষেত্ৰত, সিমান তাৰমানে পঢ়িব লাগে সিমান পঢ়িছিলে, সেইকাৰণে আজি বহুত ভাল লাগিছে। আপুনি বাইদেউৰ এনেকুৱা এটা সুন্দৰ ফলাফল কেনেকুৱা লাগিছে মনত? খুব ভাল লাগিছে, তাই নিজেও পঢ়িয়ে আছে আৰু নিশ্চিতভাৱে ক'ব লাগিব। আৰু পূবালীক আমি অভিনন্দন জনাইছোঁ আৰু পূবালীৰ ভৱিষ্যত উজ্জ্বল কামনা কৰিলোঁ।